নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ মাছৰুম বা কাঠফুলা ৰেচিপিটো আপোনালোকে শেষলৈকে চাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। মই লৈছোঁ এইটো এটা পেকেটত থকা কাঠফুলাটো মই চিম্পুলকৈয়ে বনাম। যিখিনি নৰ্মেল পিঁয়াজ, নহৰু, আদা, জলকীয়া আৰু গুড়ি মছলা দি একদম চিম্পুলকৈ বনাম, অলপ মছলা কৰি। এনেকৈয়ে খাই ভাল লাগে। ৰেচিপিৰ ৰন্ধাৰ প্ৰচেছবিলাক বেলেগ বেলেগ আৰু সেইবাবে টেষ্টটো বেলেগ বেলেগ হয়। এনেকৈ বনালে খুব ভাল লাগে খাবলৈ। আপোনালোকেও এনেকৈ বনাই খাই চাবচোন যদিহে কাঠফুলা বা মাছৰুম খাই ভাল পোৱা সকলে। এয়া এটা আলু কাটি লৈছোঁ মই সৰু চাইজৰ, আৰু কাঠফুলাখিনি ভালদৰে ধুই লৈছোঁ। লগতে বিলাহী, নহৰু, জলকীয়া, পিঁয়াজ আধা ফাল এইবিলাক পেষ্ট কৰি লৈছোঁ, আৰু লগতে কাজু 10টামান লৈ লৈছোঁ। জলকীয়া পৰিমাণটো আপোনালোকে জোখমতে দিব। কাঠফুলাখিনি এনেকৈ ধুই ভালদৰে চেপি ল'ব, আৰু যাতে কাঠফুলাখিনিৰ ভিতৰত পানী নাথাকে। কাঠফুলাই খুব সোনকালে পানীটো টানি লয়, শুহি লয় আচলতে। সেইটো কাৰণে আপোনালোকে খুব ভালদৰে এনেকৈয়ে চেপি ল'ব। এতিয়া ফ্ৰাইং পেন এখনেই লৈছোঁ মই, কেৰাহীও ল'ব পাৰে আপোনালোকে, যিহেতু বেছি নহয়, 200 গ্ৰাম কাঠফুলা। এতিয়া তেলখিনি গৰম হোৱাৰ লগে লগে দি দিছোঁ এটা শুকান জলকীয়া আৰু এখিলাত তেজপাত 4 পিচ কৰি ছিঙি দিছোঁ। লগতে দি দিছোঁ কেইটামান গোটা জিৰা। এতিয়া গোটা জিৰাখিনি ফটফটকৈ ফুটিব লাগিব তেলত দিয়াৰ লগে লগে, আৰু অলপ ৰঙা হ'লেই হ'ব। যেতিয়া ফটফটকৈ ফুটিব তেতিয়া তেলতে অকণমান হালধি দি দিম। তেতিয়া মছলাখিনি ভাজিলে মছলাৰ কালাৰটো খুব ধুনীয়া হয় দেখিবলৈ। এয়া আপোনালোকেও কাঠফুলা খাওঁতে সাৱধানে খাব। ইয়াৰে এটা বিষাক্ত কাঠফুলা আছে, যদিহে চিনি পায় তেনেহ'লে খাব, যদি চিনি নাপায় তেনেহ'লে নাখাব। এয়া মছলাখিনি ভজা হোৱাৰ লগে লগে কুটি থোৱা পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। এতিয়া পিঁয়াজখিনি ভালদৰে ভাজি ল'ম। লগতে আলুৰ পিচকেইটাও ইয়াতে দি দিছোঁ, এনেকৈয়ে সিজি থাকিবলৈ, লগতে ফ্ৰাই হৈ থাকিব। আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ ভিডিঅ'টো চাই আছে, ভিডিঅ'টো ভাল লাগিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইখিনি ভজা হৈ গ'ল, পিঁয়াজখিনি ৰঙা হৈছে, আৰু আপোনালোকেও এইটো প্ৰচেছতে বনাই খাব। কাঠফুলা খাবলৈ খুব ভাল লাগে এনেকৈ। এতিয়া পিচি থোৱা কেঁচা মছলাৰ পেষ্টটো তেলত দি দিলোঁ। এতিয়া মছলাখিনি খুব ভালদৰে ভাজি ল'ম। গেছৰ ফ্লেমটো ল' কৰি ল'ব। এতিয়া মছলাৰ কেঁচা গোন্ধটো যাব লাগিব, এনেকৈয়ে ভাজি থাকিব। আপোনালোকে কাজুৰ সলনি বাদামো ল'ব পাৰে। বাদামৰ বাকলিকেইটা গুচাই লৈ পেষ্ট কৰি ল'ব। সোৱাদটো একেই পাব। মই কাজুৱে দিছোঁ, আপোনালোকে মগজো দিব পাৰে, বা যদিহে বাদাম আছে বাদামো দিব পাৰে। এনেকৈয়ে পিচি লৈ বনাই খাব। বিলাহী এটা দিব, আৰু যদিহে আপোনালোকে দিব নিবিচাৰে তেনেহ'লে স্কিপ কৰিব পাৰে। এতিয়া গেছৰ ফ্লেমটো কমাই ঢাকি দিলোঁ, আৰু অলপ সময় ঢাকি ৰখাৰ পিছত মছলাখিনি দেখিছেনে খুব ধুনীয়াকৈ উতলি আছে। মছলাৰ পৰা তেলখিনি এৰালৈকে এনেকৈয়ে ভাজি ল'ব লাগিব। খুব ভালদৰে ভাজি ল'ব। মছলাখিনি যাতে পুৰি নাযায় তাৰ বাবে সদায় মনত ৰাখিব। মছলাখিনি যিমান ভালদৰে ভাজিব
তেতিয়া কেঁচা গোন্ধটো নাথাকে আৰু খাবলৈও খুব ভাল লাগে। মাছৰুম খাই বেয়া পোৱা মানুহ হয়তো নাইয়ে চাগৈ। এতিয়া মছলাখিনিত জোখমতে দি দিলোঁ নিমখ আপোনালোকে জোখমতে দিব, আপোনালোকৰ জোখ অনুযায়ী। আৰু হালধি অলপ দি দিলোঁ, আগতে যিহেতু মই তেলত অলপমানহে দিছিলোঁ হালধি, এতিয়া জোখত দি দিলোঁ। আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ, এইটো জ্বলা নহয়, কালাৰৰ বাবে দিছোঁ, দেখিবলৈও খুব ধুনীয়া হয় কালাৰটো। লগতে দি দিছোঁ অলপমান জিৰা গুড়ি। এতিয়া গোটেই মছলাখিনি খুব ভালদৰে ভাজি ল'ব লাগিব, মিলি যোৱাকৈ শুকানকৈ ভাজি ল'ম এনেকৈয়ে। এয়া শুকান হৈছে আৰু মছলাখিনি যিমানেই ভালদৰে ভাজিব তেতিয়া মছলাৰ কেঁচা গোন্ধটো নোহোৱা হয় আৰু আঞ্জাখন খাবলৈ খুব ভাল হয়। এতিয়া শুকান মছলাৰ গুড়ি আৰু কেঁচা মছলাৰ গুড়িখিনি একে ভালদৰে মিলি যোৱালৈকে আমি অলপমান পানী দি দিছোঁ। এতিয়া পানী দিয়াৰ লগে লগে এতিয়া উতলি থাকোঁতে মছলাখিনি তেল এৰি দিছে ধুনীয়াকৈ। এইখিনি সময়তে অকণমান গৰম মছলা দি দিছোঁ। আপোনালোকে গৰম মছলাৰ সলনি শেষত কেঁচা ধনিয়া পাতো ব্যৱহাৰ কৰিব পাৰে। এতিয়া কাঠফুলাখিনি দি দিলোঁ মছলাখিনি উতলি থাকোঁতে। মছলাখিনি ভালদৰে ভজা হোৱাৰ লগে লগে দি দিলোঁ মাছৰুমখিনি। এতিয়া গোটেই মছলা আৰু মাছৰুমখিনি খুব ভালদৰে মিলাই দিব লাগিব, লৰাই এনেকৈয়ে খুব ভালদৰে এনেকৈ লৰাই দিব যাতে মছলাখিনি মাছৰুমে শুহি লয়। এয়া ফ্ৰেণ্ডছ, বহুদিন ভিডিঅ' দিব পৰা নাই, মোৰ চৰ্দি হৈ আছে যিহেতু মাতটো ভাগি আছে। এতিয়া মছলাখিনি আৰু মাছৰুমখিনি সিজিবৰ বাবে 1 কাপমান পানী দি দিলোঁ। আগতেও দিছিলোঁ 1 কাপমান পানী, ইয়াত মই গৰম পানী ব্যৱহাৰ কৰিছোঁ, আপোনালোকেও গৰম পানীয়ে ব্যৱহাৰ কৰিব। আৰু বাকী থকা 1 কাপমান পানী এতিয়া দি দিলোঁ, দি গেছৰ ফ্লেমটো ল' কৰি ঢাকি দিলোঁ। এতিয়া এইখিনি ভালদৰে সিজিবলৈ দিছিলোঁ। এয়া দেখিছেনে, ল' ফ্লেম কৰি থোৱাৰ বাবে একেবাৰে উতলি আছে, পানী ভাৱটো আছে। এনেকৈয়ে খুব ধুনীয়াকৈ সিজি যায় আলু আৰু মাছৰুমখিনি। এয়া প্ৰায় হৈছে আৰু মই এইটো জোখতে ৰাখি দিছোঁ, একেবাৰে শুকান লাগে। এতিয়া খুব ধুনীয়াকৈ সজাই দিম মই ফ্ৰেণ্ডছ। এয়া দেখিছেনে, দেখিয়ে খাওঁ লাগিছেনে বাৰু? কেইখিলামান কুমলীয়া লাই পাতৰ সৈতে মই সজাই দিছোঁ। আপোনালোকেও এইটো জোখতে ঘৰত ৰান্ধি খাব, খুব ভাল লাগে খাবলৈ। ফ্ৰেণ্ডছ, নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ। আজিলৈ ইমানতে সামৰিছোঁ।